Yeah, bitch, I still love you. Hello, welcome to my YouTube channel. Namaskar, my YouTube channel. Le apnalukok punarbar swagatam. Etia hoise 9:45. Etia moi jam college. Moi ready holo. Aro 10:30 pora mo class ase. Gotike moi fabila apnalukok ko dekho mor college khon Borooah college. Gotike ahok sun ami kichi college le loi jao apnalukok. Moi tat ki koru ki nokoru. Mor friends kini mor department sokoluke dekho. Bolo. আৰু শুনক মই এতিয়া যাম খোজকাঢ়ি কাৰণ মোৰ ইয়াৰ পৰা ভিডিঅ' কৰাই মোৰ মানে কলেজ বৰুৱা কলেজ 15 মিনিট লাগে গতিকে মই এতিয়া খোজকাঢ়ি যাম আপোনালোকে ভিডিঅ'টো স্কিপ নকৰকৈ শেষলৈকে চাব বল মই গৈ আছোঁ অকলে অকলে গাড়ী ক্লাব পাম আৰু অলপ Guwahati club palu ya bridge paiso ma bridge olop goya college pam gotike apnaloke video ta hekale ke sabo ya college ahi palu আম কলেজ আহি পালো বাকি ইজনী আহা নাই সীমা আহিছে হাই বলো হাই হাই এতিয়া আমার মেজৰ ক্লাছ আছে 10:30 পৰাই তো এতিয়া এটা কেইটা বাজিল কেইটা বাজিল দস্তা 15 বাজিল হাই নাই দেন 15 মিনিট থাকিম আৰু সকলা আ দাওয়া দাওয়া থলিয়া Yeah, Senas. Aha, Sika. Aha. Yeah, Sika. Last for is actually guy. Aha. Itu mur channel deh, maina. Itu moye viral for is tai karu. Bele. Mera funny hoy be tai. Yeah, no, Bonita, darling. What is the for? ভিডিওটো এখিনিয়ে আছে যদি ভাল পালে প্লিজ লাইক কমেন্ট শেয়ার আৰু মোৰ চেনেলটো সাবস্ক্রাইব কৰিব লাগে একেবাৰে নাপাহৰিব এয়া জাস্ট মই ঘৰ আহি পালো এটা ড্ৰেছ চেঞ্জ কৰিম আৰু ভাত খাম আৰু এতিয়া মই মোৰ ঘৰ যাম মোৰ পাপা আহি আছে এতিয়া মই ঘৰ যাম গতিকে আজিলৈ ভিডিওটো এখিনিয়ে আছে বাই বাই ভালে থাকক সকলে লাভ ইউ মুৱা